নিয়া খেদিবলৈ গৈ বিপদত শৃংখলসহ বহু নেতা উত্তেজনা বিয়পোৱা মন্তব্য কৰিব নোৱাৰিব শৃংখলে কঠোৰ হৈছে শিৱসাগৰ আৰক্ষী উত্তেজনা বিয়পোৱা মন্তব্য কৰিলেই গ্ৰেপ্তাৰ কৰা হ'ব আৰক্ষীৰ ৰোষত শৃংখল চলিহাসহ কেইবাগৰাকীও নেতা শিৱসাগৰ আৰক্ষীয়ে জাৰি কৰিলে চমন উজনি অসমৰ পৰা মিয়া হাতাও অভিযানত নামি পৰিছে এতিয়া দল সংগঠন তাৰ মাজতে একাংশ দল সংগঠনৰ নেতৃবৃন্দই উচতনি মূলক অথবা উত্তেজনামূলক মন্তব্য বিয়পোৱাৰো অভিযোগ আৰু তাৰ পাছতেই সষ্টম হৈ পৰিছে শিৱসাগৰ আৰক্ষী শৃংখল চলিকাসহ উজনি অসমৰ কেইবাটাও জাতি জনগোষ্ঠীয় দল সংগঠনৰ নেতৃত্বলৈ জাৰি কৰা হৈছে চমন কোৱা হৈছে যে কোনো কাৰণতেই উচ্চতনি বা উত্তেজনা বিয়পোৱা মন্তব্য কৰিব নোৱাৰিব অন্যথা জৰিমনা আৰু গ্ৰেপ্তাৰ হ'ব এই নিৰ্দেশনা জাৰি কৰিছে এতিয়া শিৱসাগৰ আৰক্ষীয়ে আৰু শেহতীয়াকৈ বন চাইন কৰাব বিচাৰিছে শিৱসাগৰ আৰক্ষীয়ে য'ত উজনি অসমৰ প্ৰায়কেইটা দল সংগঠনৰ নেতৃত্বলৈ জাননী জাৰি কৰি দণ্ডাধীশৰ ওচৰত বন চাইন কৰাব বিচাৰিছে শিৱসাগৰ আৰক্ষীয়ে মুঠতে মিয়া খেদিবলৈ গৈ এতিয়া আৰক্ষীৰ ঔষধ জাতি জনগোষ্ঠীয় দল সংগঠনৰ নেতৃত্ব আৰু তাৰ পাছতে এতিয়া ক্ষুজাৰ স্বাক্ষৰ কৰা নহ'ব কোনো কাৰণতে বন চাইনত স্বাক্ষৰ নকৰোঁ কালি আমি সামাজিক মাধ্যম যোগেদিও এইটো কথা স্পষ্ট কৰি দিছোঁ প্ৰয়োজনত জেল কিন্তু বন চাইন কৰা নহ'ব এইটো একদম স্পষ্ট কথা কালি আৰক্ষী প্ৰশাসনকো মই কৈ দিছোঁ আৰু এতিয়া যিহেতু দেখা পোৱা গৈছে যে এই আন্দোলনখন যিটো এছাম ৰাজনীতিবিদে হিন্দু বা মুছলমানৰ সেইসকল আপোনালোকৰ যি খিলঞ্জীয়া প্ৰভুত্ব ৰক্ষাৰ যিখন আন্দোলন সেইখনে ক'ৰবাত ৰাজনীতি পৰিছে আমি সোমাবলৈ নিদিওঁ এতিয়া অসমত এটা নেৰেটিভ হৈছে এই নেৰেটিভটো আমি চেঞ্জ কৰিব লাগিব যে বিজেপিক চাপৰ্ট কৰিলে সি হিন্দু বাংলাদেশীৰ সমৰ্থক কংগ্ৰেছক চাপৰ্ট কৰিলে সি মুছলমান বাংলাদেশী সমৰ্থক এইবিলাক কি কথা গণতন্ত্ৰত এইবোৰ কি কথা আমি কৈ আছো খিলঞ্জীয়া আধিপত্যবাদৰ কথা আমি কৈ আছো খিলঞ্জীয়া ভূমি অধিকাৰৰ কথা আমি কৈ আছো ইয়াৰ পৰা বাংলাদেশী যাব লাগে ইয়াৰ পৰা হিন্দু যাব লাগে ইয়াৰ পৰা মুছলমান যাব লাগে আমি নাই কোৱা নহয় কথাটো যিবোৰ মানুহৰ মস্তিষ্কৰ উৰ্বৰতা নাই সেইবিলাক মানুহে হিন্দু মুছলমানৰ কথা কৈ আছে আমি কৈ আছো বাংলাদেশী যাব লাগে আমি হিন্দু মুছলিম যাব লাগে বুলি নাই কোৱা নহয় এই কথাবিলাক স্পষ্ট আমাৰ আন্দোলনটোক যদি বেলেগ বিপথে কোনোবাই পৰিচালিত কৰিব বিচাৰিছে তেওঁলোকে কৰিব নোৱাৰিব কাৰণ আমি একত্ৰিতভাৱে এখন সংগ্ৰাম কৰি আছো এই সংগ্ৰামখন বহিৰাগত মানুহৰ বিৰুদ্ধে বহিৰাগত মানুহৰ অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে এই এই সংগ্ৰামখন বাংলাদেশীৰ অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে আজি আমাৰ মাটি বাৰী সকলো বাংলাদেশীয়ে দখল কৰিছে মাটি বাৰী সকলো বহিৰাগতই দখল কৰিছে এনেকেতো নহ'ব আমিতো কোৱা নাই যে ঢিং কাণ্ডত দোষীকেইজন মুছলমান বুলি আমি ঢিং কাণ্ডত দোষীকেইজন বাংলাদেশী বুলি কৈছোঁ আমি কেতিয়াও কোৱা নাই যে ঢিং কাণ্ডত দোষীকেইজন মুছলমান আমি সেইটো কথা কোৱা নাই আমি কৈছোঁ ধিং কাণ্ডত দোষীকেইজন সন্দেহযুক্ত বাংলাদেশী হয় কথাবিলাক স্পষ্ট এতিয়া সেইদিনা হোজাইত এটা লম্পটে এজনী ছোৱালীক ধৰ্ষণ কৰিছে আমি কৈছোঁ সেইজন হিন্দু হয় বুলি কোৱা নাই আমি কৈছোঁ তেখেত বাংলাদেশী মূলৰ সন্দেহযুক্ত হিন্দু হয় কথাবোৰ ডাইভাৰ্ট কৰিব নালাগে কথাবোৰ ডাইভাৰ্ট কৰিব নালাগে আৰু উজনি অসমত কোনো আমচুৰ দম নাই কোনো বিশ্ব হিন্দু পৰিষদৰ দম নাই ইয়াত হিন্দু মুছলমানক কাজিয়া লগাব লাগে যেতিয়ালৈকে আমি আছো উজনি অসমত হিন্দু মুছলমানৰ মাজত কাজিয়া নহয় কোনো কাৰণত নহয় এইটো আমচুৱেও লগাব নোৱাৰে আৰু বজৰং দল কিবা দল সিহঁতিও লগাব নোৱাৰে সেইটো একদম স্পষ্ট কথা Bureau report and he talks.